नमस्कार आज क्लास परमुटेशन एंड कम्बिनेशन क्लास लम आज क्लास परमुटेशन विषय शिकीम नेक्स्ट क्लास कम्बिनेशन विषय शिकीम परमुटेशन परमुटेशन माने हल अरेंजमेंट बा बिन्ना इत्या केने के होय सपोज आमी तीनटा लेटर लिसु थ्री लेटर्स लिसु ए बी आरु सी इतना परमुटेशन फर्मुला तो एन पी आर इक्वल टू फैक्टोरियल एन डिवाइड बाय फैक्टोरियल एन माइनस आर इतना केसटे प्रथम एन इक्वल टू थ्री धरल आर इक्वल टू वन धरल कि हम एन पी आर इक्वल टू थ्री पी वन इक्वल टू कि हम फैक्टोरियल थ्री डिवाइड बाय फैक्टोरियल थ्री माइनस वन फैक्टोरियल थ्री बाय फैक्टोरियल टू कि हम टू थ्री फैक्टोरियल थ्री मैं थ्री इंटू टू इंटू वन यू कि हम टू इंटू वन कटा कटि गए कि हम यू कि फैक्टोरियल थ्री इतना आम बेलेग टाइप चाओ एन इक्वल टू थ्री आर इक्वल टू वन हमें आम ए बी सी के सजा पड़ो आम एटे सजा लगे तो आम ए बी सी सजा पड़ो ए बी सी कटा एरेजमेंट जमा होता दूटा तीन एरेजमेंट एन इक्वल टू थ्री आर इक्वल टू टू हम ए बी सी आम दूटा दूटा सजा लगे कि हम ए बी बी ए बी सी सी बी ए सी सी ए कटा एरेजमेंट हल आम टोटल कटा एरेजमेंट हल छा एरेजमेंट इतना आम फर्मुल चाँ एन इक्वल टू थ्री आर इक्वल टू टू फैक्टोरियल थ्री डिवाइडेड बाय फैक्टोरियल थ्री माइनस टू फैक्टोरियल थ्री मानने कि थ्री इंटू टू इंटू वन डिवाइडेड बाय फैक्टोरियल मैं वन है कि हम थ्री इंटू टू सिक्स इतना एन इक्वल टू थ्री आर इक्वल टू थ्री हम के सजा पड़ी ए बी सी ए सी बी ए सी बी सी ए सी ए बी सी बी ए कटा एरेजमेंट हम टोटल हल आम छा इतना आम थ्री पी थ्री हम सौ के फैक्टोरियल थ्री बाय फैक्टोरियल थ्री माइनस थ्री इक्वल टू फैक्टोरियल थ्री बाय फैक्टोरियल जीरो मैं हल वन थ्री इंटू टू इंटू वन डिवाइड बाय वन इक्वल टू सिक्स हम हल ने बुझी पाने इतना आम तैनक शिकल किसान नजान पड़े फैक्टोरियल एल मानने कि है फैक्टोरियल एल मानने हल एन इंटु एन माइनास वान इंटु एन माइनास टू इनके वन लगे आम फैक्टोरियल सिम्बल तो एनेके और एनेके यू टाइप फैक्टोरियल सीम तो बुझा है इतना कटामान आम डिफल्ट किसान मन रख लगे बारे बारे कैलकुलेशन करको लिखी दी फैक्टोरियल जीरो मानने कि वान फैक्टोरियल वन मानने वान फैक्टोरियल टू मानने कि हम टू इंटू वान टू फैक्टोरियल थ्री मानने कि हम थ्री इंटू टू इंटू वान इक्वल टू सिक्स फैक्टोरियल फोर मानने फोर इंटू थ्री इंटू टू इंटू वान कि हम ट्वेंटी फोर फैक्टोरियल फाइव मानने कि हम
5 into 4 into 3 into 2 into 1. 5 into 4, 20, 60, 120. Factorial 6 mane hobo 6 into 5 into 4 into 3 into 2 into 1. One of them into 120 into 6, 720. Factorial 7 mane ki mane hobo amar 7 into 6 into 5 into 4 into 3 into 2 into 1. Yellow 7 into korilo ki mane hobo amar 5040. এনেকে ইমানখিনি মনত ৰাখিব লাগিব। মনত ৰাখি নাৰাখিলেও হ'ব বাৰু, পূৰণ কৰি ল'ব পাৰিব, লিখি দিলোঁ এইখিনি। এতিয়া আমি কেইটামান এক্সাম্পল লওঁ। টেন পি থ্ৰী, শ্বৰ্টকাট শিকাই দিছোঁ। যদি টেন পি থ্ৰী থাকে, তলত কি আছে? আমাৰ আৰৰ ভেলু কিমান আছে? থ্ৰী। এনৰ ভেলু কিমান আছে? টেন। যদি আৰৰ ভেলু থ্ৰী থাকে আৰু এনৰ ভেলু কিমান টেন আছে, গতিকে আৰৰ ভেলু যিমান হয় আমি সিমানটা পূৰণ কৰিম। তিনিটা আছে আৰৰ ভেলু, গতিকে আমি তিনিটা পূৰণ কৰিম। গতিকে কিমান হ'ব? টেন। টেনৰ পিছত টেন ইণ্টু নাইন ইণ্টু এইট কিমান হ'ব? ছেভেন টুৱেণ্টি। ইমান দীঘলীয়া পূৰণ কৰি থাকিব দৰকাৰ নাই। তাই যদি এনৰ ভেলু থ্ৰী ফ'ৰ এনেকুৱা থাকে, যিমানটা সংখ্যা এতিয়া থাকে আৰৰ ভেলু, সিমানে আমি পূৰণ কৰিব লাগিব, মাইনাচ ওৱান মাইনাচ কৰি কৰি। এতিয়া নেক্সট এটা লৈছোঁ, ছেভেন পি ফ'ৰ কিমান হ'ব? আৰৰ ভেলু কিমান আছে? ফ'ৰ। গতিকে আমি চাৰিটা সংখ্যা পূৰণ কৰিব লাগিব এটা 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 মাইনাচ কৰি কৰি। তো প্ৰথমতে কিমান হ'ব? এন পি আছে, এন ডি আছে ছেভেন, ছেভেনৰ পিছত ছেভেনকৈ সৰু ছিক্স, তাৰপিছত ফাইভ, ফাইভ মাইনাচ ওৱান ফ'ৰ, চাৰিটা দি আছে, চাৰিটা লিখিলোঁ আমি। এতিয়া কিমান হ'ব? টুৱেণ্টি টু হ'ব ওৱান টুৱেণ্টি ছেভেন এইট ফৰ্টি। ঠিক আছে, এইটো হ'ল। এতিয়া নেক্সট আমি অলপ বেলেগ টাইপৰ অংক কৰিম। কুৱেশ্যন ল'লোঁ, দিয়া আছে আমাক লক্ষ্ণৌ। লক্ষ্ণৌ শব্দটো আমাৰ পাৰমুটেশ্যন কৰিলে কিমান এনচাৰ হ'ব সেইটো উলিয়াব লাগে। তাৰ কাৰণে আমি কিমান চাম? লক্ষ্ণৌৰ কেইটা লেটাৰ আছে? ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন। গতিকে এন ইকুৱেল টু ছেভেন। আমাৰ ইয়াতে একে একে আছে নেকি? এল ইউ চি কে এন অ' ডাব্লিউ, গোটেইকেইটা লেটাৰ এবাৰ এবাৰে আছে, দুবাৰ দুবাৰ নাই। গতিকে আমাৰ আৰৰ ভেলু হ'ব আমাৰ ছেভেনে হ'ব। এতিয়া কি হ'ব? এন পি আৰ ইকুৱেল টু ছেভেন পি ছেভেন ইকুৱেল টু কিমান হ'ব? ছেভেন পি ছেভেন মানে হ'ব ফেক্টৰিয়েল ছেভেন বাই ছেভেন মাইনাছ ছেভেন ইকুৱেল টু ফেক্টৰিয়েল ছেভেন বাই ফেক্টৰিয়েল জিৰ' ফেক্টৰিয়েল ছেভেন বাই জিৰ' মানে ফেক্টৰিয়েল জিৰ' ওৱান ফেক্টৰিয়েল ছেভেন মানে আমি পাইছিলোঁ আগতে ফাইভ জিৰ' ফ'ৰ জিৰ' ফাইভ জিৰ' ফ'ৰ জিৰ' বাই ওৱান এনচাৰটো মানে হ'ব ফাইভ জিৰ' ফ'ৰ জিৰ' এই নেক্সট আমি এটা লৈছোঁ, সেইটো হৈছে আমাৰ কি নেক্সট আছে এপ্পল। এপ্পলটো কেনেকৈ হ'ব? ইয়াতে কিমান আছে? ওৱান টু থ্ৰী ফ'ৰ ফাইভ, এন ইকুৱেল টু ফাইভ, আৰ ইকুৱেল টু আমাৰ ফাইভ হ'ব। এতিয়া আমি চাওঁ ইয়াতে পি পি কেইবাৰ আছে? পি দুবাৰ আছে, ইয়াতে পি আছে দুবাৰ। গতিকে আমাৰ কিমান হ'ব এনচাৰটো? কি হ'ব? আমি প্ৰথমতে ফাইভ পি ফাইভ মানে কিমান হৈছে চাই লওঁ। ফাইভ পি ফাইভ মানে ফেক্টৰিয়েল ফাইভ বাই ফেক্টৰিয়েল ফাইভ মাইনাছ ফাইভ ইকুৱেল টু ফেক্টৰিয়েল ফাইভ বাই ফেক্টৰিয়েল জিৰ' ইকুৱেল টু ফেক্টৰিয়েল ফাইভ ইকুৱেল টু কিমান হ'ব এইটো আমাৰ ওৱান টুৱেণ্টি। গতিকে এবাৰ আমাৰ পি আমাৰ দুটা আছে,
পি দুটা আছে মানে আমার কি হব 120 বাই আমার দুটা তো ফ্যাক্টোরিয়াল টু মানে ডিভাইড বাই ফ্যাক্টোরিয়াল টু হব আনসার কি হব 120 বাই টু ইন্টু ওয়ান ইকুয়াল টু 60। অস্পষ্ট হয়ে যাবে। এতিয়া নেক্সট আছে আমি ককনাট সি ও সি ও এন ইউ টি ইয়াতে সি কেইটা হ'ব প্ৰথমতে 1 2 3 4 5 6 7 এন ইকুৱেল টু 7 আৰ ইকুৱেল টু 7 হ'ব এতিয়া চি চোৱা চি দুবাৰ আছে আৰু অ দুবাৰ আছে চি আছে দুবাৰ অ আছে দুবাৰ এতিয়া মানে কিমান হ'ব 7p7 ইকুৱেল টু ফেক্টৰিয়েল 7 বাই ফেক্টৰিয়েল 7 মাইনাছ 7 ইকুৱেল টু ফেক্টৰিয়েল 7 বাই ফেক্টৰিয়েল 0 ইকুৱেল টু 7 5 0 4 0 এতিয়া চি দুবাৰ আছে অ দুবাৰ আছে গতিকে আমাৰ এনচাৰটো কিমান হ'ব ফাইনেল এনচাৰটো 5 0 4 0 বাই ফেক্টৰিয়েল টু ইনটু ফেক্টৰিয়েল টু 5 0 4 0 ডিভাইড বাই টু ইনটু টু কিমান পাম আমি 1 2 6 0। আজিলৈ ইমানে, নেক্সট ক্লাছত আমি আকৌ পাৰমিটেশ্যনৰ কেইটামান অংক কৰিম আৰু কম্বিনেশ্যনৰ বিষয়ে পঢ়িম। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।